ভাৰতীয় তেল নিগমৰ অসম তেল সংমণ্ডলে 10টা অক্সিজেন কনচেনট্ৰেটৰ প্ৰদান কৰিলে কোভিড কেয়াৰ চেণ্টাৰক। ৰাজ্যখনৰ এফালে কোভিডৰ ভয়াৱহতা, আনফালে অক্সিজেনৰ নাটনিৰ প্ৰতি গুৰুত্ব আৰোপ কৰি ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডল কৰ্তৃপক্ষই ডিগবৈ গোল্ডেন জুবলি কমপ্লেক্সত থকা কোভিড কেয়াৰ চেণ্টাৰ আৰু এওডি কোভিড কেয়াৰ চেণ্টাৰৰ বাবে 7 লিটাৰ পৰিমাণৰ 10টা অক্সিজেন কনচেনট্ৰেটৰ প্ৰদান কৰে। কোভিড বিধি মানি চমুকৈ আয়োজিত কনচেনট্ৰেটৰ প্ৰদান অনুষ্ঠানত তিনিচুকীয়া জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাঃ আলতাফ আহমেদ, কেটাদং ব্লক প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ SDMO ডাঃ মালবিকা শইকীয়া, অসম অইল সংমণ্ডলৰ কাৰ্যবাহী সঞ্চালক কৈলাশপতি, প্ৰশাসন আৰু কল্যাণ শিক্ষণ আৰু বিকাশ বিভাগৰ মহাপ্ৰবন্ধক কিশোৰ দত্ত, মানৱ সম্পদ বিভাগৰ মহাপ্ৰবন্ধক হিজিৎ ভট্টাচাৰ্যকে আদি কৰি বিভিন্নজন ব্যক্তি উপস্থিত থাকে। উল্লেখযোগ্য যে ডিগবৈ গোল্ডেন জুবলি কমপ্লেক্সত থকা কোভিড কেয়াৰ চেণ্টাৰত 7খন বিছনা আৰু এওডি কোভিড কেয়াৰ চেণ্টাৰত 1খন বিছনা থকা কেন্দ্ৰ দুটাত কোভিড পজিটিভ ৰোগীসকলৰ বাবে যথেষ্ট সহায়ক হ'ব বুলি কেন্দ্ৰৰ দায়িত্বত থকা ডাঃ দীপেন বৰঠাকুৰ আৰু ডাঃ নিহাৰিকা বৰাই জানিবলৈ দিয়ে। এওডি কৰ্তৃপক্ষক লগতে ধন্যবাদ জ্ঞাপন কৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, দেশৰ খবৰ, অসম।